বন্ধুসকল ভেল কগছ যে নতুনকে নহয় দাং লৈ লৈছো বাহাল দাং লৈ লৈছো ধুনীয়াকে দাংডাল এতিয়া আমলিৰ বাহ কেইটা একদম দেখাইছে আপোনালোকৰ আগৰ ভিতৰত দেখিছিলো মানে দেখাইছিলো যে ক'ত ক'ত আছে কি নাই সেইখিনি আপোনালোকক পাৰিবলৈ চেষ্টা কৰিম কেনেকৈ পাৰিম কি নাই আপোনালোকৰ সবিশেষখিনি চাই থাকিব পেলাই দিছোঁ আৰু মানে পাই মেলি লওঁ আপোনালোকে পাছলৈ ভিডিঅ'টো চাই থাকিব কিন্তু নহ'লে নাচালে কিন্তু একদম আমল পৌৱাৰ যেনেকৈ কামোৰে নহয় সেনেকুৱা কামোৰিম কিন্তু দেই কৈ দিছোঁ হ'লে একদম মজাকৈ চাব কিন্তু বন্ধুসকল বন্ধুসকল ভেলকৈ গছ যে একদম মানে সাংঘাতিক ধৰণৰ মানে আমলৈ আছে একদম আৰু গছজোপা লিকটীয়া মানে একদম তাকে উঠি যাব লাগিব এতিয়া মই ওলাইছোঁনে ওলাই আছোঁ একদম লিকটিয়া যে সেইকাৰণে ধুনীয়াকে কাটিব লাগিব পাছত খিনি আপোনালোকক টেকাই থাকিম আই একদম পুৰা টিকাই মৰাই দিছে বন্ধুসকল মাক কচম ৰখি থাকে টিকাই মৰাই বন্ধুসকল দেখিছে নহয় একদম সাতো চকেইটো সেনেকে নাই মজা একদম কামোৰকেইটা কিন্তু মজা লাগিছে খালি মাক কচম একদম মানে বিয়া দেখি গৈছো আৰু মাকচম দে থাকচাই গৈছে এটা জেগা নাই যে মানে কামুৰিবলৈ নথোৱাকৈ বিৰাট দিছে একদম এতিয়া বন্ধুসকল তেনেহ'লে আৰু পাই মেলি লওক সকলোখিনি দেখা থাকিব একদম মজা হ'ব ভিডিঅ'টো গৈ আছে একদম চাই থাকিব চাই থাকিব চাই থাকিব কিন্তু ভাগৰ লাগি গ'লো বন্ধুসকল একদম এনেকুৱা জোৰে ভাগৰ লাগিছে নহয় আৰু কমচে কম আঠ দহটা পাৰিবলৈ আছে আঠ দহটা এতিয়া বৰ্তমান পাইছোঁহে এটা নপঢ়িবা তাত আৰু আঠ দহটা পাৰিবলৈ আছে আঠ দহজোপাত প্ৰত্যেকটো বাট ভাঙিবই লাগিব প্ৰত্যেকটো একদম খচৰ মচৰ কৰিবই লাগিব সেইকাৰণে আৰু আপোনালোকক দেখাই দিম তেতিয়া চাওক কেনেকৈ পাৰিছে দেচনে হে ভগৱান এনেকুৱাখিনি হ'লে কি হ'ব বাৰু দেখিছেনে বাৰু ভালকৈ দেখি পাইছে নাই বাৰু এইটো চাওক এইটো কিটো খন্দু বাঁহত জুই দিয়া নিচিনা লাগিছে সেইখিনি চখ নতুন বাঁহ হয় ৱেটটো কিন্তু আছে চখ চখ কেনেকুৱা পৰুৱা সেই ভগৱান মোক ক'লোঁ নহয় এই ডাঙডালত মানে এতিয়া ঢুকি নাপামগৈ নে ইমান ওখত আছেগৈ মানে এইফালে আৰুডাল ডাং জইন দিব লাগিব সেইকাৰণে মানে ভাবিলোঁ এতিয়া ঘৰলৈ যাওঁ পতা পথ দৌমাই দমাই যাওঁ আৰুডাল ডাং লৈ আহোঁগৈ বন্ধুসকল ধুনীয়াকৈ একদম লগাই ল'ম একদম মজা বন্ধুসকল এইটো মানে পাৰি লাভ নহ'ব কেলৈ কৈছোঁ দুডাল ডাং লাগিব কমচে কম আম গছৰ একেবাৰে ওপৰত টিকনিত আছেগৈ এতিয়া সেইডাল যদি মই পাৰিবলৈ যাওঁ বাই চান্স যদি নাপাওঁ এতিয়ালৈকে মই চাৰিটা পাৰিলোঁ অঁ চাৰিটা ক'ত ছটা পাৰিলোঁ ছটা ছটাত মানে মই দুটা আমলৈ টোপ পাইছোঁ বাকী চাৰিটাত পোৱাই নাই মানে এনেকৈ হৈ থাকিলে নহ'ব নহয় ছটা পাৰি যদি দুটা আমলৈ টোপ ওলায় বাকী দুটাত যদি একো নোলায় ভাল নালাগে সেইকাৰণে ইমান কষ্ট কৰি কিনে ইমান কষ্ট কৰি কিনে সেইকাৰণে নাপাওঁ বুলি ভাবিছোঁ তাকে সেই ঘৰৰ ওচৰতে চাপট চাপট আছে ধুনীয়াকৈ পাই মেলি লৈ লওঁগৈ অঁ এইবোৰ গোটেই অৱস্থা নাইকিয়া কৰি দিছে দেখিছেনে তো ভাগৰি গৈছোগৈ হাতকেইখনত দেখিলে মানে আপোনালোকে একদম বিচুতি খাই যাব গোটেই অৱস্থা নাইকিয়া কৰি পেলালে আৰু ৰ'দটো এনেকুৱা দিছে মানে সেইকাৰণে টুপিটো পিন্ধি আছিলোঁ মানে আৰু টুপিটো পিন্ধোঁতে কেনেকুৱা লাগিছে বাৰু জনাবচোন দেই আগতে পিন্ধি থকা মানে আজিকালি পিন্ধিবলৈ বাদ দিলোঁ আৰু যি কি নহওক এনেকুৱাবিলাক ভুগি দিয়ক আপোনালোকক দি থাকিম আৰু আৰু লাষ্টত কিমানখিনি ওলালে বা কিমান নাই কমচে কম এতিয়ালৈকে আঠটামান পাৰিলোঁ আগত ছয়টা পাৰিছিলোঁ আৰু ইমান খুচ ৰৈছোঁ মানে এইবাৰ যোৱা বছৰৰ নিচিনা এইবাৰ আমলৰি টোপ বা আমলৈ বাঁহ নাই সেইকাৰণে বহুত বেয়া লাগিছে মনটো কি কৰিব উপায়টো নাই যিমানখিনি পাইছোঁ সিমানখিনিকে খাব লাগিব উপায় নাই কি কৰিব তেনেহ'লে চাই থাকক আৰু আপোনালোকে ভিডিঅ'টো পানীতে পৰিলে যা নহ'ল মানুহটোক ক'লা নহয় আকৌ ভালকৈ দেখিয়ে নাপায় এইবোৰ চাওক হাতৰ ছিষ্টেম কি হৈ গ'ল চাওক এইটো আছে লাষ্ট এইটো আছে আৰু কিমান ওলাই কি নাই চাওক আৰু হাত দাঙি দিছোঁ আৰু নোৱাৰিছোঁ মানে সাংঘাতিক বহুত ভাগ লাগিছে আৰু টোপবিলাক চাওক ইমান সৰু সৰু ওলাইছে মানে মনটো বেয়া লাগিছে কি ক'ব ইমান কষ্ট কৰিছোঁ কষ্টৰ ফল মিঠা নহ'লে একদম ৰাম তিতা হ'ল যদি সৰহকৈ ওলায় দুই কেজি তিনি কেজিমান যদি ওলাই যায় তেনেহ'লে বিক্ৰী কৰি দিব লাগিব যদিহে এক কেজিমান ওলায় তেনেহ'লে ঘৰত খাই দিব লাগিব তেনেহ'লে আৰু কি ক'ম আৰু ভিডিঅ'খিনি ইমানেই আৰু লাষ্ট আপোনালোকক ফিনিচিংটো দেখাম যে কিমান ওলালে নাই ওলোৱা সেইখিনি আপোনালোকে চাই থাকিব আৰু বহুত কষ্ট হৈছোঁ বিহু আহি পালেহি কুলিয়ে মাতে যদি মাক বাপেকৰ বিয়া যদি কোনোবাই দেখা নাই নহয় একদম চাকা চাক দেখি যাব আৰু মানে চিন্তা কৰক এটা বাঁহ ইমান কষ্ট কৰি যদি এনেকুৱা ধৰণৰ টোপ ওলাবলৈ হয় মাথাটো বেয়া হ'ব নহয় বাৰু চৰকাৰী ৰেলি বনভোগ চক এইখিনি ইয়াত কেমেৰাত দেখিবলৈ কম কম লাগিছে কিন্তু বহুত গোটাই থোৱা আছে এইখিনি চক এইফালে এইফালে মানে দুই আঙুলমান দেখিছে নাই দুই আঙুলমান দাঁত ডাঠকা আছে এইফালে মানে দুই আঙুলমান দাঁত ডাঠকা আছে কিমান হ'ব এনে আন্দাজ কৰিবচোন এইখিনি চক বনুকল যেনেহ'লে ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি নহয় একদম কেনেকুৱা লাগিলে প্লিজ কমেণ্ট এটা কৰি জনাবলৈ একেবাৰে নাপাহৰিব নে কি কয় সেইকাৰণে আপোনালোকক আৰু ডেইলি ভিডিঅ' দি থাকিম বুলি ভাবিছোঁ কেনেকুৱা পায় আপোনালোকে কমেণ্ট চমেণ্ট কৰিব আৰু নতুন কোনোবাই আছে যদি প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুকত চাই যদি সেই মোৰ পেজটো প্লিজ ফ'ল' কৰি দিবলৈ একেবাৰে নাপাহৰিব আৰু সকলোকে এতিয়া টাইট বাই বাই সকলোকে দিছোঁ আকৌ কি বুলি কয় এতিয়া সকলোকে টাটা বাই বাই দিছোঁ আৰু ৰঙালী বিহু আহি আছে সকলোৱে এনজয় কৰিব হেপী ৰঙালী বিহু বহাগ বিহু সকলোকে শুভেচ্ছা জনালোঁ সকলোৱে ভালে ভালে ভাগক যে সেই আশা কৰিছোঁ ভগৱানৰ ওচৰত তেনেহ'লে বয় বাই